거짓말하지 너희가 또 남편도 있어. 간호 가지 দিলে দোক নাকি কি বিলি এটা বহি আছা দেখোন তই তোৰ কি হৈছে ইয়াতে নদীৰ পাৰত তই গান শুনি বহি আছা মই তোক তাৰ পৰাই লক্ষ্য কৰি আছিলো কিনো কম দুখৰ কথা ভাই তাতে বহুত ভাল পাইছিলো বাবে তাই মোক ঠগা দি গুচি গ'ল য'তে ত'তে মই গান শুনি এনেকে বহি থাকো দে আৰু ভাই কোন আপিয়ে তোক ঠগা দি গেল ইমান আঘাত লগা কৰি কিনো কম ৰাহুল ভাই তাৰ স্মৃতিৰ কাৰণে মই শান্তি জীয়াই ৰাখিব পৰা নাই তাই মোক বৰ বেয়াকে ঠগা দি গুচি গ'ল কোন আপি তোক ঠগা দি গেল দেচোন আজি তোৰ প্ৰেম কাহিনী অলপ শুনো ৰঙীয়া ৰাতিয়ে তাক মই সঁচাকে বহুত ভাল পাইছিলো ঘৰৰ মানুহে নানিলো ঘৰৰ মানুহে নামানিলেও মই তাইক পলহলেও আনিলোৱে কাৰণ তাইক মই সঁচা ভাল পাইছিলো আৰু মোৰ ভাল পোৱা সঁচা আছিল তাই মোক বুজি নাপালাক সাধাৰণ সৰু কথা এটা বাহানা কৰি তাই মোৰ জীৱনৰ পৰাই গুচি গ'ল আজিও মনত পৰে তাইক মোৰ জীৱনত থাকিবৰ কাৰণে মই বহুত জোৰ কৰিছিলো কিন্তু তাই বাৰে বাৰে কৈছিল মোক হেনো তাই জীৱনত আৰু কেতিয়াও ভালেই নাপায় মই বৰ বেয়াকে হাৰি গলো ভাল পোৱাৰ লগত এটা কথা ভাল পোৱা স্মৃতিবোৰো এদিন বৰকৈ কন্দুৱাই ৰাহুল ভাই সেই পিলে ভাই এটা কথা এগিলাখান ভাল পোৱাত ধনী দুখীয়া কলুৱা বগোৱা এগিলাখান একো নাই ভাল পোৱাত কেৱল ধোকা আছে ধোকা এগিলাখান পাৰি যায় এনেকুৱা চবৰে লগত হয়েই এতিয়া তই বাহিৰত অলপ কাম কৰিব যা চাৰিটা মানুহৰ লগত ঘূৰা ফুৰা কৰিবি তোৰ মনটো ভাল লাগব যোৱাতে বহি নাথো যাওঁ যোৱাৰ পৰা যাওঁ যাওঁ আৰু তেতিয়ালি আৰু ইয়াতে বহি থাকি কাম নাই মোৰ লগত মানুহে দেখিলি থৈ কোম্পানী বুলি ক'ব ঘৰত অলপ কামে কৰো মাহঁতেও ভাল পাব পাপিয়া তহঁতে ভিডিঅ'টো চাইছে যদি ভাল লাগছে চেনেলটো ছাবস্ক্ৰাইব কৰি থবি আৰু এনেকুৱা ধুনীয়া ধুনীয়া ভিডিঅ' দি থাকিম দে এতিয়া মই যাওঁ দে বাই